আজি মই আপোনালোকক এই ভিডিওটিত জনাম কেঁচা কঁঠাল খোৱাৰ কিছুমান গুৰুত্বপূৰ্ণ বিষয়ে। স্বাস্থ্য ৰক্ষাত কেঁচা কঁঠালৰ অৱদান বহুত। পকা কঁঠাল যিদৰে সকলোৰে প্ৰিয়, ঠিক সেইদৰে কঁঠালৰ মুচি বা কঁঠাল গছৰ কেঁচা উপনত ফলৰ আঞ্জা বহুতৰে প্ৰিয়। কেঁচা কঁঠাল প্ৰধানকৈ ৰন্ধন প্ৰকৰণত ব্যৱহৃত হয়। কেঁচা কঁঠালৰ আঞ্জাখনৰ সোৱাদ মাংসৰ জোলতকৈও সুন্দৰ হয়। সেয়েহে হয়তো কঁঠালৰ আঞ্জা নিৰামিষ ভোজীসকলৰ খুবেই প্ৰিয় ব্যঞ্জন। ভাৰতৰ বিভিন্ন ঠাইত কেঁচা কঁঠাল বিভিন্ন ব্যঞ্জনত ব্যৱহাৰ হয়। আমাৰ ইয়াত ফাগুন চ'ত মাহমানৰ পৰাই বজাৰত কঁঠালৰ মুচি ওলায়। হাতত মিঠাতেল সানি কঁঠালৰ মুচিবোৰ কাটিব লাগে, কাৰণ কেঁচা কঁঠালৰ পৰা খুব আঠা ওলায়। ওপৰৰ কঠিন তৰপ এৰুৱাই বাকী অংশ কাটি পানীত ভালদৰে সিজাই লোৱাৰ পিছত যিকোনো ব্যঞ্জন বনাওঁতে ব্যৱহাৰ কৰিব পাৰি। কঁঠালৰ মুচি ৰ'দৰ শুকুৱাই তাৰ পৰা আচাৰ বনোৱা হয়। অবতৰত ইয়াৰে অকণমান আচাৰৰ জুতি লৈয়ে ভাত সাজ সুন্দৰকৈ খাব পাৰি। আমাৰ পূৰ্বপুৰুষসকলে বতৰৰ ফলবোৰৰ ৰন্ধন প্ৰকৰণ আৰু সংৰক্ষণৰ বিধিৰ সুন্দৰ দিহা আমাক শিকাই থৈ গৈছে আৰু আমিও তেওঁলোকৰ পদ অনুসৰণ কৰিয়েই সকলোবোৰ শিকিছোঁ। কঁঠালৰ মুচি ঔষধি গুণ সমৃদ্ধ হোৱাৰ বাবে চব্জি হিচাপে ব্যৱহাৰ কৰা হয়। অসমীয়া মানুহৰ জনবিশ্বাসৰ মতে আমে আনে বান, কঁঠালে আনে ধান। এই সাৰুৱা কথা ফাঁকিৰ গুহাৰ্থ হ'ল যেতিয়া আম গছত সৰহকৈ আম লাগে তেতিয়া দেশত বানপানীৰ প্ৰকোপ হয় আৰু কঁঠাল যদি সৰহকৈ লাগে আমৰ তুলনাত তেতিয়াহ'লে দেশখন শস্য শ্যামলা হয়, শস্য আদিত দেশখন উন্নত হয়, শস্য আদি ভাল হয়। তুলনামূলকভাৱে আমতকৈ কঁঠালৰ ঔষধি গুণাগুণ বেছি। কেঁচা কঁঠালৰ ব্যঞ্জন নিৰোগী আৰু ৰোগী সকলোৱে খাব পাৰে, কাৰণ বিভিন্ন এণ্টি অক্সিডেণ্টযুক্ত কঁঠালৰ মুচিয়ে আমাৰ স্বাস্থ্য ৰক্ষা আৰু ৰোগ নিৰাময়ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। আজি মই ইয়াৰে কিছুমান গুণৰ কথা আপোনালোকক কৈছোঁ, শুনক। কঁঠালৰ মুচি বা কেঁচা কঁঠালে মেদ বহুলতা কমায়, কাৰণ ইয়াত প্ৰচুৰ পৰিমাণে ফাইবাৰ আৰু আঁহ থাকে আৰু লগতে ইয়াত থকা কেলৰিৰ পৰিমাণ ভাত বা ৰুটিতকৈ যথেষ্ট কম। কঁঠালৰ মুচি ব্যঞ্জন খালে সেয়েহে সোনকালে পেট ভৰি যায়। ওজন কম কৰিব বিচৰাসকলে মাজে সময়ে কঁঠালৰ মুচি সেৱন কৰিলে সুফল পাব। কঁঠালৰ মুচি বা কেঁচা কঁঠাল ডায়েবেটিছ ৰোগৰ বাবে অতি উত্তম মহাঔষধ। ইয়াৰ গ্লাইচেমিক ইনডেক্স কম হোৱাৰ বাবে ই শৰীৰত শৰ্কৰাৰ অতিৰিক্ত বোজা সৃষ্টি নকৰে, যাৰ বাবে ডায়েবেটিছ ৰোগ নিয়ন্ত্ৰণত থাকে। লগতে আঁহ থকাৰ বাবে আন বহুতো সমস্যা নিৰ্মূল কৰে। কঁঠালৰ মুচিয়ে ডায়েবেটিছ ৰোগ প্ৰতিৰোধ কৰে, সেয়েহে নিৰোগী লোকেও মাজে সময়ে কেঁচা কঁঠাল সেৱন কৰা উচিত। কলেষ্টৰলৰ সমস্যাটো কেঁচা কঁঠাল বৰ উপকাৰী। ইয়াত থকা দ্ৰৱিত আঁহে শৰীৰৰ বাবে উপকাৰী LDL কলেষ্টৰেল কম কৰাত সহায় কৰে। প্ৰচুৰ পৰিমাণে আঁহ থকাৰ বাবে পাচন কাৰ্যত সহায় কৰে, পেট খোলোচা কৰে। গৱেষণামূলক অধ্যয়নৰ পৰা দেখা গৈছে যে কেঁচা কঁঠাল সেৱন কৰিলে কলন কেঞ্চাৰ প্ৰতিৰোধ হৈ থাকে। ভিটামিন এণ্টি অক্সিডেণ্টযুক্ত হোৱাৰ বাবে ই শৰীৰৰ ৰোগ প্ৰতিৰোধৰ ক্ষমতা বৃদ্ধি কৰে। আইৰণ থকাৰ বাবে ৰক্তহীনতা দূৰ কৰে। এণ্টি অক্সিডেণ্ট আঁহ, পটেছিয়াম আদি খনিজ থকাৰ বাবে হাৰ্টৰ বিভিন্ন ৰোগ প্ৰতিৰোধ কৰাটো সহায় কৰে। প্ৰকৃতিৰ বুকুত উপলব্ধ প্ৰতিবিধ খাদ্য সামগ্ৰীৰে বিশেষ কিছুমান গুণ আছে। আমাৰ পূৰ্বপুৰুষসকলৰ ব্যৱহাৰিক জ্ঞান বেছি আছিল বাবে তেওঁলোকে স্বাস্থ্যসন্মত বিবিধ ব্যঞ্জনৰ জুতি লৈ নিৰোগী হৈ আছিল। আমিও কেঁচা কঁঠালৰ দৰে বতৰৰ এনেবোৰ ঔষধি গুণ সমৃদ্ধ খাদ্য সম্ভাৰ দৈনন্দিন খাদ্যতালিকাত অন্তৰ্ভুক্ত কৰা উচিত, কাৰণ আমাৰ সুস্বাস্থ্যৰ চাবিকাঠি আমাৰ নিজৰ হাতৰ মুঠিতে আছে। ভিডিঅ'টি চাই কেনেকুৱা লাগিল মোক জনাবচোন। আশা কৰিছোঁ ভাল লগাৰ লগতে আপোনালোক উপকৃত হওক। লগতে ভিডিঅ'টিত এটা লাইক কৰক, কমেণ্ট কৰিবচোন আৰু কিহৰ ওপৰত ভিডিঅ' দিলে আপোনালোকে উপকৃত হ'ব। লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব, কাৰণ ইয়াতে আমি স্বাস্থ্যৰ ওপৰতে কিছুমান কথা আলোচনা কৰোঁ, কিছুমান দৰৱ, কিছুমান আমাৰ উপযুক্ত খাদ্য সম্ভাৰৰ বিষয়ে। চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি থ'লে এই ভিডিঅ'খিনি দিয়াৰ লগে লগে আপুনি পাবলৈ সুবিধা হয়। সেইকাৰণে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি থ'ব যাতে ভিডিঅ'খিনি দিয়াৰ লগে লগে আপোনাৰ ওচৰলৈ ন'টিফিকেশ্যন যায়। পুনৰ লগ পাম ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ।